তো নমস্কার নমস্কার নমস্কার, স্বাগত মোৰ অন্য এটা ভিডিঅ'লৈ। আজি ওলাইছো ভিনীহঁতৰ ঘৰলৈ বুলি ক'লে, ভিনী ঘৰলৈ মানে, তো ভিনী ঘৰলৈ ওলাইছো, পৰিয়ালে ওলাইছো, মই ওলাইছো, মোৰ অৰ্ধাংগিনী ওলাইছে। তেন্তে বলক আজি যাওঁ ভিনীহঁতৰ ঘৰলৈ, ডাইৰেক্ট ভিনীহঁতৰ ঘৰত গৈয়ে বাকীডোখৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট দি দিম আৰু, ঠিক আছে বলক। তো আহি পাই গ'লো এতিয়া ভিনী ঘৰ, জানো দেখা বলক, কাৰ নাম হ'ব চগে, এইটো বগাই বগাই উঠিছে, উঠ পাৰিবা পাৰিবা, উঠা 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 উঠা, আৰু আৰু উঠা, এই ৰাতি 6:10 এ চি বগোৱা লাগিছে ভিনীহঁতৰ ঘৰত, হৈ যাব হৈ যাব হৈ যাব, আৰু নালাগে, তো বস্তুবোৰ লৈ আহিছোঁ। এইটো হ'ল এটা, এইটো হ'ল, দেখাম গৈ পালক ভিতৰত গৈ কি হয়। তো বেটা কাপোৰবোৰ, চলো বেটা চলো, আৰু পাৰিবা পকাবলৈ, বোলা বলা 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 বলা, নিজে চেষ্টা কৰিলে পাৰিবা, বলা ডেন গৈ এবাৰ সোমাই লওঁ, তাৰপিছত বাকীখিনি আগবাঢ়ো ন। আইটো বগাই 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 উঠি দিলে পাই, তো এইটো ইয়াৰ লেংঘাই হৈ আছে, চিটলাংঘাই হৈ আছে, এইটো ভিনি কেলৈ হৈ আছে চিটলাংঘাই, হা নিউজ চাই আছে, এইটো কি গাহৰি বনাব লাগিব, এইটো খাবি নাই নেকি, কি চং কৈছে, অ পাপা ফোন কৰিছে নি, পাপা ওচৰতে আছে, তোমাৰ পিছফালে পাপা আছে, আকৌ পাপাক কেলে ফোন মাৰি আছে, হা মোজা পিন্ধালে পিছলিব, তো ওলাব এতিয়া গাহৰি, গাহৰি খানাটো খাই দিয়া হ'ব, কেনেকুৱা ধৰণৰ কি ধৰণকে বনাব পাৰি চাওঁ, গাহৰি এইকেইটা বইল গ'ল, এইটো হয় ক্ৰিস্পি চিকেন ক্ৰিস্পি, আহোঁতে ফাষ্টফুডৰ হেৰিৰ পৰা সোমাই লৈ আহিছিলোঁ আৰু, তো জাষ্ট ডেম'টো দেখাইছোঁ, বাকীবোৰে লৈ আছে, নালাগে উঠি মাৰি আছে, খাব আৰু সিহঁতে, এইটো পূৰা বেটা লাগি গ'ল, আৰু চাকনি চাকি সেইখনত তুমি বহি তুমিয়ে চাকি ল'ব পাৰিবা নিজকে নিজে, ইমান ডাঙৰ চাকনি, কি কৰিছা, অঁ অঁ এইটো খাবা হ, বাবা অঁ খাই দিয়া, অঁ বাবা ভাল হয়, আহা তো এইখিনি কৰোঁতে কৰোঁতে, এইটো হ'ল একচুৱেলি হনুমান আলু বুলি কয়, যথেষ্ট ডাঙৰ আলু, দেখিছে কিমান ডাঙৰ আলু, এনে কৰোঁতে কৰোঁতে আমাৰ ছাৰ আহি পালেহি, এইজন ক'ৰপৰা আহিলে, জোতাযোৰ পিন্ধাই দে, তো ই অলপ দেৰি বহক, চাহ তাহ খাওক, বাকী কামবোৰ কৰি থাকোঁ আৰু, লাইখিনি ক'ত, অ' লাইখিনি উলিয়াই হোৱা নাই, তো লাইটো উলিয়াই লওঁ, তো এইটো হ'ল লাই, হ'ল মানধনিয়া আৰু বিলাহী, আজি লাইৰ লগত পূৰা আকৌ এবাৰ গাহৰি খোৱা হ'ব, তাৰফালে গাহৰিটো বইল হৈ আছে, বইল কৰিবলৈ পাতি আছে আৰু, এইটো গেছটো জ্বলাই কেৰাহীটো পাতি দিলোঁ, কেৰাহী কওক বা চবেই কওক, এফালে লাই যোগাৰ, গাহৰি যোগাৰ, মানধনিয়া যোগাৰ, কিছুমানে নগা ধনিয়াও ক'ব পাৰে, পিঁয়াজ আলু আনা নহৰু খুন্দিব আছে, এইটো খুন্দিম বাৰু, তো চোৰটো পাতি ল'লোঁ, তো বাকী ভিডিঅ'টো চাইলেণ্ট হ'ব, গোটেই সম্পূৰ্ণ বনোৱা ৰেচিপিটো মই মুখে একো মানে শব্দ নহ'ব, বাকী মই এনেকৈ চাব আৰু দেই, মই বোলে কিবা
তো গাহৰিটো বনাই হৈ গ'ল, তো দেখিছে গাহৰিটো এয়া আপোনাৰ উখনীয়া দেখাই দিছোঁ, চব ভাপ আছে এইটো কাৰণে অলপ হেৰি হৈছে, প্ৰব্লেম হৈছে, কিন্তু আপুনি গাহৰি এনেকৈ গৈ দেখি গম পাব পাৰে। ইয়াত ৰচুন আদা জলকীয়া বাহিৰে অন্য একো দিয়া নাই, না ৰং জলকীয়া না কিবা, তো চব দেখিবলৈ এনেকুৱা হৈছে। তো দেন বনাই মেলি হ'ল যিহেতু, এতিয়া পাতলাকে খাম আৰু। এফালে গাহৰি বনাই হৈ গ'ল যিহেতু, এইফালে বাৰ বিয়া আকৌ ইমান ৰাতিখন চাইকেল চলাই আছা, কেলে বাৰ বিয়া চাইকেল চলাই আছা, চাইকেল চলাই ভাল পোৱা নেকি, চাইকেল চলাই ভাল পায় বাৰ বিয়া এই ৰাতিখনত, এই বেটাই কি কৰি আছা বেটা, এই আকৌ এই চিৰি বগাবলৈ কাৰণে আহি ল'লে, এই চিৰি বগাই আছে, ক বোলা ভিতৰলৈ বোলা যাওঁ বোলা, ভালে নহয়, চব্জি যিহেতু বনাই হৈ গ'ল, বেটা আৰু বাৰ্বিয়ে ভাতটো খাব, তো ইহঁতি দুটাই ভাতটো খাই লওঁ, তাৰপিছত আমিও ভাতটো খাম, ভাতটো খাই মেলি ঘৰলৈ যিহেতু যাব লাগিব, গতিকে আজি ভিডিঅ'টো আৰু দীঘল নকৰোঁ, ইমানতে সামৰণি মাৰিলোঁ, আকৌ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই, আকৌ নতুন এটা ভিডিঅ'ৰ লগত আকৌ লগ পাম, ঠিক আছে, অ'কে বাই।